যদি অসমীয়া মাধ্যমৰ বিদ্যালয়বোৰেই নাথাকে? ধ্ৰুপদী ভাষাৰ স্বীকৃতিয়ে কি দিব অসমীয়াক যদি অসমীয়া মাধ্যমৰ বিদ্যালয়বোৰেই নাথাকে? ক'ত অসমীয়া পঢ়িব শিকিব অসমীয়াৰ সন্তানে? অসমীয়া ভাষাই ধ্ৰুপদী ভাষাৰ স্বীকৃতি লাভ কৰাৰ সময়ত উদয় হৈছে প্ৰশ্নৰ। বিগত 7 বছৰত কিয় বন্ধ হ'ল 6000 অসমীয়া মাধ্যমৰ বিদ্যালয়? অসমীয়াই যদি অসমীয়া ক'ব নাজানে কি দিব ধ্ৰুপদী ভাষাৰ স্বীকৃতিয়ে? অসমীয়াৰ সন্তানে যদি অসমীয়া লিখিব নোৱাৰে কি দিব ধ্ৰুপদী ভাষাৰ স্বীকৃতিয়ে? অসমীয়া ভাষাই লাভ কৰিলে ধ্ৰুপদী ভাষাৰ স্বীকৃতি। এই স্বীকৃতিক লৈ আত্মহৰা হৈছে অসমবাসী, কিন্তু সমান্তৰালভাৱে উত্থাপন হৈছে কিছুমান বিশেষ প্ৰশ্ন। অসমীয়া মাধ্যমৰ বিদ্যালয়বোৰেই যদি নাথাকে, তেন্তে অসমীয়াৰ সন্তানে ক'ত শিকিব অসমীয়া ভাষা? কাৰণ বিগত 7টা বছৰত বন্ধ হ'ল 6000 অসমীয়া মাধ্যমৰ বিদ্যালয়। তথ্য অনুসৰি 2016-17 চনত অসমত আছিল 39,986 চৰকাৰী প্ৰাথমিক বিদ্যালয়, কিন্তু 2024 চনত সেই সংখ্যা হ্ৰাস পালে 33,937 খনলৈ। অৰ্থাৎ বিজেপি চৰকাৰৰ এই 7টা বৰ্ষত অসমত অসমীয়া মাধ্যমৰ প্ৰায় 6000 বিদ্যালয় বন্ধ হ'ল। সমান্তৰালভাৱে 2016 চনৰ পৰা বৰ্তমানলৈ 214খন চৰকাৰী মাধ্যমিক, উচ্চ মাধ্যমিক আৰু উচ্চতৰ মাধ্যমিক বিদ্যালয় একত্ৰীকৰণৰ জৰিয়তে বন্ধ হৈ পৰিছে। প্ৰশ্ন উত্থাপন হ'ব, অসমীয়া মাধ্যমৰ বিদ্যালয়বোৰেই যদি নাথাকে, তেন্তে অসমৰ নতুন প্ৰজন্মই ক'ত শিকিব অসমীয়া ভাষা? কেৱল ধ্ৰুপদী ভাষাৰ স্বীকৃতিয়ে জীয়াই ৰাখিব পাৰিবনে অসমীয়া ভাষাক? অসমীয়া ভাষাই ধ্ৰুপদী ভাষাৰ স্বীকৃতি লাভ কৰাৰ সময়তেই অসমীয়া মাধ্যমৰ বন্ধ হৈ পৰা বিদ্যালয়ক লৈ সামাজিক মাধ্যমত বিষোদগাৰ অজাপ নেতা জগদীশ ভূঞাৰ অসমীয়া ভাষা জগত সভালৈ গ'ল, ৰূপকোঁৱৰৰ সপোন পৃথক হ'ল, আমি আনন্দিত। কিন্তু বিজেপিৰ 8 বছৰৰ শাসনকালত 8000 অসমীয়া মাধ্যমৰ বিদ্যালয় বন্ধ হ'ল, তাৰ বাবে আমি ব্যথিত। একেই বিষোদগাৰ কবি নীলিম কুমাৰৰ সামাজিক মাধ্যমত নীলিম কুমাৰে লিখিছে, অসমীয়া ভাষালৈ ধ্ৰুপদী ভাষাৰ স্বীকৃতিত মানুহ আত্মহৰা হ'ল, কিন্তু নতুন প্ৰজন্মক এই স্বীকৃতিয়ে উৎসাহিত কৰিব পাৰিবনে? এই স্বীকৃতিয়ে বন্ধ হ'বলৈ ধৰা অসমীয়া মাধ্যমৰ বিদ্যালয়বোৰক উজ্জীৱিত কৰিব পাৰিবনে? এই স্বীকৃতিয়ে ইংৰাজী মাধ্যমৰ বিদ্যালয়বোৰত অসমীয়া বিষয়টোক অন্তৰ্ভুক্ত কৰিব পাৰিবনে? অফিচ কাছাৰীত অসমীয়া ভাষাৰ ব্যৱহাৰ বাধ্যতামূলক কৰিব পাৰিবনে? যদি নোৱাৰে, ইমান উৎসাহ আনন্দৰ কোনো অৰ্থ নাই, কিয়নো পালি ভাষাও এক ধ্ৰুপদী ভাষা, কিন্তু ই সম্প্ৰতি মৃত ভাষা। আজি অসমৰ মুখ্যমন্ত্ৰী মহোদয়ে অসমীয়া ভাষাক ধ্ৰুপদী ভাষাৰ স্বীকৃতি দিয়াৰ আনন্দত অসমবাসীক আনন্দৰ বাণী শুনাইছে, কিন্তু মই বিশ্বাস নকৰোঁ যে তেওঁৰ সন্তানে এক পৃষ্ঠা অসমীয়া পঢ়িব পাৰিব বা এখন চিঠি বা দৰখাস্ত এখন লিখিব পাৰিব অসমীয়া ভাষাত। আমি দায়বদ্ধতা প্ৰমাণ কৰিম কেনেকৈ? নিউজ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।